সপোনবোৰক লগৰী কৰি তোমাৰ প্ৰেমৰ চহৰখন লৈ বুলি বহু আশা বহু আবেগ আৰু বহুত হেঁপাহ তোমাৰ সেই মিচিকা হাঁহিটিৰ কাৰণটি মই হ'বলৈ ভালপোৱাবোৰৰ আবেগে বেলেগ নহয়নে বাৰু অনবৰতে মুখত হাঁহি এটি লাগিয়ে থকা হৈছে মোৰ আজিকালি ক'ৰবাত ওলাই গ'লেও এনে লাগে জানোচা তোমাক দেখাই পাওঁ তোমাৰ যে সেই ডাঠকৈ কাজল লগোৱা চকুযোৰে উফ দেখিলে কিবা বুকুখনি ধপধপাই যায়ও দূৰত্ব গতিত অবিৰামভাৱে এতিয়া মৌনৰ হৃদয়খনেও কথা ক'ব লৈছে জানা ভাল পাই পেলাই তোমাক গভীৰৰ পৰা গভীৰতালৈ সেউজীয়াখিনিৰ পৰা আকাশৰ নীলাবোৰলৈ জানা অকলে মোক হাঁহি থকা দেখি সকলোৱে মোক আজিকালি সুধিবলৈ লৈছে কি হৈছে তোৰ কেনেকৈনো বা কওঁ এয়া যে মোৰ বুকুত আহিব লগা এজাক বৰষুণৰ আগজাননী বৰষুণ যাক আহিলে তোমালৈ বৰকৈ মনত পৰে সেই যে তোমাক প্ৰথম দেখা দিনটো সিদিনাও আহিছিল দেহ মন জীপাল কৰি তোলা এজাক মৰমৰ বৰষুণ মোৰ দুচকুৱে আজিকালি কেৱল তোমাকেই বিচাৰি ফুৰে সজানিতে সকলখৰে মোৰ আৱেগবোৰ ভালপোৱা হৈ নামি আহে তোমাৰ দেহত স্পৰ্শ কৰা বৰষুণৰ টোপালবোৰৰ দৰে সঁচাকৈ ভালপোৱাবোৰৰ অনুভূতিয়ে বেলেগ মৌনতায়ো কথা কয় এন্ধাৰতো চিন্ময় শুনা তোমাৰ যে সেই কপালৰ কাষেদি গালখন চুমি যোৱা সেই চুলিতাৰি আঙুলিটোৰে আঁতৰাই গালখনত চুমাই দি দিবৰ বৰ মন যায়ও তোমাৰ ভালপোৱাবোৰৰ মধুৰ আমেজ ল'বলৈ সদায় বাট চাওঁ তুমি বাৰু আহিবানে মোৰ সপোনৰ পৰিজনীৰ পৰা দিঠকৰ ৰাজকুমাৰীজনী হৈ